হাই, ক'ত যাওঁ ক'ত নাযাওঁকৈ ভাবি এফালে আহি আছিলোঁ ফিল্ডত। ডি এল ছাৰৰ লগত ওলাই আহিলোঁ ফিল্ডলৈ, মানে আমাৰ ডি জে ছাৰ। তো আহি পালোঁ য'ত আমাৰ কমাৰগাঁৱৰ বৰডিঙীয়া পথাৰ, মানে মৌৰা পথাৰত য'ত কাতি বিহু পাতিছিলে। তো তাত আহি পালোঁ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী যেতিয়া অসমলৈ আহিছে, মানে বোকাহাটলৈ আহিছিলে, বোকাহাটলৈ আহোঁতে এই জেগাডোখৰতে তেওঁ নামিছিলে। তো জেগাডোখৰ চব ইয়াতে হৈছিলে মিটিংখন। দুটা হেলিপেড বনাইছিলে, এটা হেলিপেডৰ ওপৰতে থিয় হৈ আছোঁ আমি। হৈ গৈছে আমাৰ নৱজ্যোতি শইকীয়া, চালিয়া হৈ গৈছে আজিকালি। তাৰপৰা ডি জে বৰা ছাৰ, তেওঁ তেওঁ হাঁহিয়ে চাবনে, তেওঁ ষ্টাইলে চাবনে, তেওঁ ফিজিকে চাবনে, কোনোফালৰ পৰা তেওঁ কম নহয়, কোনো ফালৰ পৰা কম নহয় ন। ডি এল ছাৰৰ বিষয়ে কিবা ক'ব নেকি আপুনি? ক'বলৈ মানে একোৱেই নাই, তেওঁক বনাইছে হয়তো আমাক, কৈ দিয়কচোন অকণমান, আমাক হয়তো ভগৱানে যিজনে স্মৰণ কৰিলে তেওঁ আমাক হয়তো কি বুলি ক'ব, এতিয়া তেওঁ নিজে কনফিউজ হৈ গ'ল, সেইটো কাৰণে নক'লে। তো নেক্সট বাৰ তেওঁৰ পৰা সুধি ল'ম ভালকৈ কি বুলি বনাইছিলে। আহক, আজি নতুন হোটেল এখনত খাই চাওঁ, নতুন নহয় মানে পুৰণা, মই আজি গম পাইছোঁ হোটেলখন। তো খাই চাওঁ আহক, এইখন ডেকাদা হোটেল। তো এইফালে ৰঙাগড়া ঘাট, ৰঙাগড়া ঘাটৰ তিনিআলিতে আছে ডেকাদা হোটেলখন। তো একদম ওচৰতে আৰু, এইটো নেশ্যনেল হাইৱেটো। যোৰহাটৰ ফালৰ পৰা আহিলে আপুনি লেফ্ট ছাইডে পাব, বোকাৰ ফালৰ পৰা আহিলে ৰাইট ছাইডে পাব। দেখাই দিম বাৰু লোকেশ্যনটো, কি কি খুৱাই চাওঁ। আজি গোটেই ট্ৰিপটো দিছে আমাক দিব্যজ্যোতি বৰাই। এয়া আহি গ'ল আমাৰ স্পেচিয়েল মাংসটো, ৰেটবিলাক কৈ দিয়ক। কিমান কৈছিলে? 70 কৈছিলে ন? 70 মাংস ভাত, মাংস যিমান খায় কিমান খাইছে বুলি আমাক এয়া দিব যদি কৰে। একচুৱেলি খানাটো ইমান বেয়া নহয়, খাই চাব পাৰে, মইতো ভালে পালোঁ খাই। আৰু কম দামত ইয়াতকৈ ভাল খানা হয়তো দিবলৈ অলপ দিগদাৰ হ'ব পাৰে। তো আহিব খাই চাব।